নমস্কাৰ বন্ধু বান্ধৱীসকল ৰাজশ্ৰী দুৱাৰী কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটি মিঠাই ৰেচিপি। খুব কম আৰু সহজতে মিঠাইবিধ বনাব পাৰিব, লগতে হঠাতে অহা আলহীকো আপ্যায়ন কৰিব পাৰিব। আপোনালোকে ভিডিঅ'টোৰ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আহকচোন এতিয়া আমি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই মিঠাইবিধ বনাবলৈ আমাক প্ৰয়োজন হ'ব 200 গ্ৰাম পনীৰ আৰু 200 গ্ৰাম কনডেন্স মিল্ক। সোৱাদৰ বাবে বাদাম আৰু ইলাচি দিব পাৰে। প্ৰথমতে মই পনীৰখিনি টুকুৰাকৈ কাটি লৈছোঁ। এতিয়া কাটি লোৱা পনীৰখিনি মিক্সিত মিহি কৰি লওঁ। এয়া দেখিছে মিহি কৰি লোৱা পনীৰখিনি উলিয়াই লৈছোঁ। এলমণ্ড বাদাম কেইটামান ৰুকনিত ৰুকি লৈছোঁ আৰু কেইটামান স্লাইচ কৰি লৈছোঁ। এইটো একেবাৰে অপশ্যনেল হয়, কোনোবাই দিওঁ ক'লেও দিব পাৰিব, নিদিলেও একো কথা নাই। এতিয়া মই গেছটো অন কৰি পেনখন গৰম কৰি লৈছোঁ। গৰম পেনখনত পনীৰখিনি ঢালি দিব আৰু গেছটো একেবাৰে চিমত থ'ব। চাব যাতে পনীৰখিনি পেনখনত লাগি নাযায়। ভালদৰে মিহলি কৰি এতিয়া কনডেন্স মিল্কখিনি ঢালি দিব। গাখীৰখিনি ঢালি খুব ভালদৰে মিহলাব যাতে পনীৰখিনি গোটা হৈ নাথাকে। আৰু লাহে লাহে লৰাই থাকিব। দেখিছে নহয়, মই লৰোৱা ধৰণে লৰাই থাকিব। লৰাই লৰাই একেবাৰে মিহি হ'লে এক চামুচ ইলাচি গুড়ি দি দিব। তাৰপিছত ভালদৰে মিহলাব। এনেদৰে মিহলাই আকৌ এক চামুচ দি দিব। আকৌ ভালদৰে মিহলাই লৰাই থাকিব। চাব যেতিয়া পেনখনৰ পৰা পনীৰখিনি এৰি আহিব তেতিয়া গম পাব যে মিঠাই ৰেডি। আৰু এতিয়া মই 2টা বাতি ঘি সানি ল'ম। এখন মই প্লেট লৈছোঁ আৰু এটা মই টিফিন বাতি লৈছোঁ। দুইটাতে ভালদৰে ঘিখিনি সানি লৈছোঁ। ঘিখিনি সানিবই লাগিব, ঘিটো নাসানিলে লাগি ধৰাৰ চান্স থাকে।
এতিয়া আমি কালাকান মিক্সাৰখিনি টিনটোত ঢালি দিছোঁ। আধাখিনি ঢালি দিছোঁ আৰু আধাখিনি বাকী টিনটোৰ বাবে ৰাখি দিছোঁ। এতিয়া ধুনীয়াকৈ সমান কৰি ওপৰত ৰুকি লোৱা বাদামখিনি দি দিছোঁ। আৰু স্লাইচ কৰা টুকুৰাখিনিও সজাই দিছোঁ। এতিয়া মই ফইল পেপাৰে ধুনীয়াকৈ ঢাকি দিম। ধুনীয়াকৈ ঢাকি আধা ঘণ্টাৰ বাবে ফ্ৰিজত থৈ দিম। আৰু বাকী টিনটো একে ধৰণেৰে কৰি লৈছোঁ। আধা ঘণ্টাৰ পাছত এতিয়া মই উলিয়াই আনিলোঁ। এতিয়া ধুনীয়াকৈ কালাকানখিনি কাটি পিচ কৰি দিম। এপিচ এপিচকৈ প্লেটত উলিয়াই দিলোঁ। এয়া দেখিছে খুব ধুনীয়া হৈছে আৰু খাবলৈ দেখিবলৈ যেনেকুৱা ধুনীয়া খাবলৈ ইমানেই ধুনীয়া। ঘৰতে খুব সহজতে হোৱা এবিধ মিঠাই, খুব ধুনীয়া। আপোনালোকেও বনাবচোন আৰু কেনেকুৱা পালে জনাব। এয়া দেখিলে খুব সহজতে হোৱা এবিধ মিঠাই কালাকান ৰেডি। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।